নমস্কার মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ নেতা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ সকলোকে। চোৱা বন্ধু বান্ধৱীসকল, আমি আলোচনা কৰিম আজি ৰিজাল্টৰ ওপৰত। কামাণ্ডো ৰিজাল্ট আৰু 2134 পদৰ ABUB ৰিজাল্টখিনি অতি সোনকালে দিয়াটো সম্ভাৱনা আছে, খালি এতিয়ালৈকে একো আপডেট অহা নাই SLPRB আসামত। খালি এটা আপডেট মানে মই অকণমান পাইছোঁ, মানে আপডেট মানে ৰিজাল্টৰ পৰ্টেল যোনটো আছে SLPRB আসামত গৈ তোমালোকে চাব পৰা, তাত ৰিজাল্ট পৰ্টেলটো অপশ্যনটো অকণমান খোলা নাই। কি প্ৰব্লেম হৈছে, নেটৰ প্ৰব্লেম নে কি প্ৰব্লেম, একো ধৰিব পৰা নাই। তোমালোকে গৈ চাব পৰা, কিছুমানে নাজানিব পাৰে, তাৰ বাবে ভিডিঅ'টো বনাইছোঁ। আৰু মই জনাত অতি সোনকালে ৰিজাল্টটো আহিব, এইকেইদিন ভিতৰতে অতি সোনকালে দিয়াটো সম্ভাৱনা আছে, 99% আছে। খালি আমি এইকেইদিন ধৈৰ্য ধৰিব লাগিব আৰু সকলোৱে। কিছুমান জিৰ' চিমবিলাকৰ এই ৱেবছাইটটো খোলা নাই, মানে ৰিজাল্ট পৰ্টেল যোনটো অপশ্যন আছে ন, তাত প্ৰব্লেম দেখাইছে। কিছুমান এয়াৰটেলবিলাকৰ খোল খাইছে বুলি মোক কমেণ্ট কৰিছিল, মানে ৱেবছাইট হোৱাটছআপ গ্ৰুপত। কিন্তু নাজানো কিমান সত্য কিমান অসত্য, মানে একো ধৰিব পৰা নাই, নে নেটৰ প্ৰব্লেমে দেখাইছে, নে ৰিজাল্ট অহাটো সম্ভাৱনা আছে, একো ধৰিব পৰা নাই। তাৰবাবে ভিডিঅ'টো বনাইছোঁ অতি খৰখেদাকৈ। তোমালোকে চিন্তা নকৰিবা, অতি সোনকালে ৰিজাল্ট পাই যাবা সকলোৱে। খালি এইকেইদিন অকণমান ধৈৰ্য ধৰিব লাগিব আৰু সকলোৱে, মানে আজি পৰহিৰ ভিতৰতে দি দিব পাৰে, কিন্তু ছেপ্টেম্বৰ ফাৰ্ষ্ট উইকৰ ভিতৰত ৰিজাল্টটো 99% এটা সম্ভাৱনা আছে অহাটো। সেইটোৱে আছিল বন্ধু বান্ধৱীসকল, মই তোমালোকলৈ শ্বেয়াৰ কৰিলোঁ, তোমালোকে চেক কৰা সকলোৱে, ধৈৰ্য ধৰি থাকা আৰু এইকেইদিন ভিতৰত ৰিজাল্ট পাই যাবা সকলোৱে। ফাইনেল ৰিজাল্টটো আহি আছে অতি সোনকালে, কিছুমানে ৰৈ আছে বহুত দিনৰ পৰা ৰিজাল্ট কেতিয়া দিব। কিছুমানে কমেণ্ট কৰে, পাৰ্চনেলকৈ কমেণ্ট কৰে, হোৱাটছআপ গ্ৰুপত কথা পতা হৈয়ে থাকে। তোমালোকে জইন কৰা নাই যদি গ্ৰুপটো লিংক ডেছক্ৰিপশ্যনত দি দিম, মই তোমালোকে জইন হৈ ল'বা, কথাবিলাক পাতিবা কি কথা। আৰু চেক কৰা সকলে ৱেবছাইটত গৈ কি প্ৰব্লেম দেখাইছে তলত কমেণ্ট কৰিবা সকলোৱে। আৰু ইমান কাটবৰ ওপৰত টেনশ্যন ল'বলৈ নাই, এটা ভাল কাটবে মাৰিব অল ডিষ্ট্ৰিক্টৰ কাৰণে। এতিয়া আমি সেইবিলাকৰ মাথা মাৰিবলগীয়া একো কথা নাই, খালি আমাৰ অতি সোনকালে ৰিজাল্টটো লাগে, হয় নাই? ইমান দিন ধৈৰ্য ধৰি আছা সকলোৱে, আমনি লাগিছে আৰু ৰৈ ৰৈ। সেইটো আৰু তোমালোকলৈ শ্বেয়াৰ কৰিলোঁ, তোমালোকে লগৰ বন্ধু বান্ধৱী সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিবা, চেক কৰা সকলোৱে ৱেবছাইটটো কি প্ৰব্লেম হৈছে তলত কমেণ্ট কৰিবা। ঠিক আছে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰিবা। নেক্সট অন্য এটা ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ বাই, ধন্যবাদ। জয় অসম, জয় অসম পুলিচ, জয় কমাণ্ডো।